হয়তো আজমল চাহাবৰ চৌপাশে যিসকল থাকে, তেওঁৰ দলত যিসকল আছে, হয়তো সেই যুৱকসকলৰ ছোৱালী দেখিলে গা গৰম হৈ যায়, তেজ গৰম হৈ যায়। সম্ভৱতঃ তেওঁ চুৰি, ধৰ্ষণ, ডকাইতি এইসকলৰ লগত জড়িতসকল আজমল চাহাবক ঘেৰি ৰাখে, কাৰণে আজমল চাহাবে মুছলমান মানে তেনেকুৱা এটা ছবি তেওঁ দেখা পাইছে। কিন্তু মোৰ চৌপাশৰ সমাজখন ভাল, মোৰ চৌপাশৰ মুছলমান যুৱকসকল অন্য যুৱকৰ দৰেই, দুই এজন বেয়া যেনেকৈ অন্য সম্প্ৰদায়ত আছে, মুছলমান সম্প্ৰদায়তো আছে। আজমল চাহাবৰ মন্তব্য আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু বিজেপি দলৰ যি চিন্তা ভাৱনা, তাৰ মাজত বিশেষ পাৰ্থক্য নাই। বাকী বিচাৰ আপোনালোকে। প্ৰকৃত মুছলমানে চুৰি নকৰে, প্ৰকৃত মুছলমানে ধৰ্ষণ নকৰে, প্ৰকৃত মুছলমানে ডকাইতি নকৰে, প্ৰকৃত মুছলমানে ছোৱালী দেখিলে তেওঁলোকৰ শ্ৰদ্ধা, ছোৱালী দেখিলে তেওঁলোকে মাতৃ বুলি ভাবে, ছোৱালী দেখিলে প্ৰকৃত মুছলমানে ভগ্নী বুলি ভাবে। গতিকে আজমল চাহাবে কোন মুছলমানৰ কথা কৈছে মইতো নাজানো। মই সাংসদ হোৱাৰ উপৰি জন্ম আৰু বিশ্বাসসূত্ৰেও মই মুছলমান, আৰু মই এজন সংবিধানত বিশ্বাস কৰা নাগৰিক। অপৰাধীৰ কেতিয়াও ধৰ্ম বিচাৰ কৰা উচিত নহয়, অপৰাধী সদায় অপৰাধী। অপৰাধী হিন্দু নহয়, মুছলমান নহয়, খ্ৰীষ্টান নহয়। মই মুছলমান নতুন প্ৰজন্ম বুলি ক'লে মোৰ আমাৰ কুমুল্লিপৰা বৰপেটাৰ হাবিব মহম্মদ খান বিজ্ঞানী, নাজনীন ইয়াছমিন ইছৰোৰ বিজ্ঞানী, বাহাৰু ইছলাম বৰভূঞা ইছৰোৰ বিজ্ঞানী, আদিল হুছেইন অভিনেতা, এইসকলো মুছলমান। কিন্তু হ'ব পাৰে আজমল চাহাবে তেখেতে তেখেতৰ চশমাৰে চাইছে। মই যিসকলৰ ওচৰে পাঁজৰে থাকোঁ, মোৰ যিখন সমাজ, মই যিসকলৰ লগত উঠা বহা কৰোঁ, সেই মুছলমান যুৱকসকল তেনেকুৱা নহয়, আনৰ দৰে শালীন, সংস্কৃত। কিন্তু হয়, অপৰাধী চব সম্প্ৰদায়তে থাকে। হয়তো আজমল চাহাবে যিসকলৰ লগত উঠা বহা কৰে, আজমল চাহাবে যিসকলক লৈ দল পৰিচালনা কৰে, হয়তো আজমল চাহাবৰ চৌপাশে চুৰি, ধৰ্ষণ, ডকাইতিত লোক জড়িত বেছি আছে। হয়তো আজমল চাহাবৰ চৌপাশে যিসকল থাকে, তেওঁৰ দলত যিসকল আছে, হয়তো সেই যুৱকসকলৰ ছোৱালী দেখিলে গা গৰম হৈ যায়, তেজ গৰম হৈ যায়। সেইকাৰণে আজমল চাহাবে কিজানি তেনেকৈ কৈছে। গতিকে সেই প্ৰশ্নৰ উত্তৰ আজমল চাহাবে ভালকৈ দিব পাৰিব। কিন্তু মই যিসকল মুছলমান যুৱকৰ লগত, মোৰ এতিয়া বয়স হ'ল 52 হৈছে, কিন্তু মই দেখা মুছলমান যুৱকসকল কিন্তু তেনেকুৱা নহয়। তেওঁলোকে ভৱিষ্যতৰ কথা চিন্তা কৰে, বিজ্ঞানৰ কথা চিন্তা, বিজ্ঞানী হোৱাৰ কথা চিন্তা কৰে, অভিযন্তা হোৱাৰ কথা চিন্তা কৰে, সাহিত্যলৈ চিন্তা কৰে, সংস্কৃতিলৈ চিন্তা কৰে, অভিনয়লৈ চিন্তা কৰে, সমাজৰ ভৱিষ্যতৰ কথা চিন্তা কৰে। আজিকালি এতিয়া আমাৰ জনিয়াতে এবিধ নতুন জাবৰ নিষ্কাশন যন্ত্ৰ ওলাইছে, নতুন ধৰণৰ, সেইবোৰ চিন্তা কৰে। সেইবোৰ হয়তো আজমল চাহাবে খবৰ নাৰাখে, কাৰণ আজমল চাহাবক যিসকলে ঘেৰি ৰাখে, সম্ভৱতঃ, মই নাজানো দেই, সম্ভৱতঃ তেওঁ চুৰি, ধৰ্ষণ, ডকাইতি এইসকলৰ লগত জড়িতসকল আজমল চাহাবক ঘেৰি ৰাখে, কাৰণে আজমল চাহাবে মুছলমান মানে তেনেকুৱা এটা ছবি তেওঁ দেখা পাইছে। এই ধৰণৰ মন্তব্যই আচলতে মহিলা আৰু এটা ধৰ্মক অপমান কৰা বুজাই নাই। অপমান বুজোৱা নুবুজোৱা সেইবোৰ কথা মই নকওঁ, সেইবোৰ সামগ্ৰিকভাৱে মুছলমান সমাজখনে বিচাৰ কৰিব। কিন্তু চকুৰ কথা, বিশ চকুৰ কথা, কোনে কেনেকৈ দেখে, মই বেলেগকৈ দেখোঁ, তেওঁ বেলেগকৈ দেখে। গতিকে সেইটো সামগ্ৰিকভাৱে মুছলমান সমাজখনে, সামগ্ৰিকভাৱে অসমৰ বিদ্যুৎ সমাজে, সামগ্ৰিকভাৱে অসমৰ সুদী সমাজে বিচাৰ কৰিব, সেই বিচাৰ মই নকৰোঁ। কিন্তু মোৰ চৌপাশৰ সমাজখন ভাল, মোৰ চৌপাশৰ মুছলমান যুৱকসকল অন্য যুৱকৰ দৰেই, দুই এজন বেয়া যেনেকৈ অন্য সম্প্ৰদায়ত আছে, মুছলমান সম্প্ৰদায়তো আছে। মই আজমল চাহাবৰ দৰে নেদেখোঁ, মই আমাৰ মুছলমানৰ নতুন প্ৰজন্মৰ মাজত প্ৰচুৰ সম্ভাৱনা দেখোঁ, যিসকলে ভৱিষ্যতৰ অসম, ভৱিষ্যতৰ ভাৰতবৰ্ষৰ নিৰ্মাণত যিসকলে অৰিহণা আগবঢ়াব, তেনেকুৱা যুৱক যুৱতীসকলক মই দেখা পাওঁ। এই ধৰণৰ মন্তব্যৰ জৰিয়তে বেলেগ এটা ৰাজনৈতিক দলক আগুৱাই লৈ যোৱাৰ ক্ষেত্ৰত কিবা, আজমল চাহাবৰ মন্তব্য আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু বিজেপি দলৰ যি চিন্তা ভাৱনা, তাৰ মাজত বিশেষ পাৰ্থক্য নাই। বাকী বিচাৰ আপোনালোকৰ। ময়ে চব কথা কিয় ক'ব লাগে, সমাজখনে বিচাৰ কৰিব, ক্ষমা খুজিব নে নুখুজিব, আজমল চাহাবৰ কথাক মুছলমান সমাজে আদৰি ল'ব নে ধিক্কাৰ দিব, সেইটো মুছলমান সমাজে সিদ্ধান্ত ল'ব। মই সমাজখনৰ এজনহে।
ময়ে সমাজখন নহয়, গতিকে সেই কথা মই নকওঁ, কিন্তু মোৰ দৃষ্টিকোণ বেলেগ। আৰু প্ৰকৃত মুছলমান, যিজন প্ৰকৃত মুছলমান, প্ৰকৃত মুছলমানে চুৰি নকৰে, প্ৰকৃত মুছলমানে ধৰ্ষণ নকৰে, প্ৰকৃত মুছলমানে ডকাইতি নকৰে, প্ৰকৃত মুছলমানে ছোৱালী দেখিলে তেওঁলোকৰ শ্ৰদ্ধা আহে, ছোৱালী দেখিলে তেওঁলোকে মাতৃ বুলি ভাবে, ছোৱালী দেখিলে প্ৰকৃত মুছলমানে ভগ্নী বুলি ভাবে। গতিকে আজমল চাহাবে কোন মুছলমানৰ কথা কৈছে মইতো নাজানো। নতুনকৈ প্ৰেম জগা বুলি ভাবে নেকি, যিহেতু কলেজ প্ৰেম কৰা ঠাই বুলি কৈছে? আজমল চাহেব কলেজলৈ যোৱা নাছিলে, হয়তো কলেজত গৈ তেখেতে কি কৈছে, আমি কলেজ তলেজ পঢ়ি আহিছোঁ, আজমল চাহাবে জীৱনত কলেজ যোৱা নাছিলে, এতিয়া সাংসদ হৈয়ে কলেজত সোমাইছে, কলেজ পাতিছে বাৰু বেলেগ কথা, কিন্তু তেখেতে জীৱনত কলেজত সোমোৱা নাই, হয়তো কলেজত গৈও তেখেতৰ বেলেগ চিন্তাধাৰা হৈছে, গতিকে সেই বিষয়ত মই মন্তব্য নিদিওঁ। তেখেতৰ প্ৰেম সম্পৰ্কত তেখেতৰ যি চিন্তাধাৰা, যিহেতু তেখেতে জীৱনত কলেজ যোৱাৰ সুযোগ নাপালে, গতিকে তেখেতে যি কথা কৈছে সেই লৈ মই মন্তব্য নকৰোঁ। কি উদ্দেশ্য আগত ৰাখি তেওঁ এনেকুৱা ধৰণৰ মন্তব্য? তেখেতক সুধিব, তেখেতক সুধিব।